Namaskar. Apuni Sayas Enewsne aru ei muhurtor eta big breaking news. Aji churanto hobo BJP-r prothom khon prarthi talika. Aji central BJP-r central election committee-r nirbachoni boithok ase. Churanto boithok khon aji onusthito hobo aru ei boithokote churanto hobo BJP-r prothom khon prarthi talika. Ohomoke dhori pas rajyor je nirbachon ase ei nirbachonor babe prothom khon prarthi talika aji BJP-e churanto koribo. Pradhanmantri Narendra Modi-o ei boithokot ongkholwar purno sambhabona ase. আমি পুনৰবাৰ জনাইছো এটা বিগ ব্ৰেকিং নিউজ আজি সুৰান্ত হ'ব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা সেন্ট্ৰেল ইলেকচন কমিটি অফ বিজেপিৰ আজি অনুষ্ঠিত হ'ব বৈঠক নিৰ্বাচনী আজি সুৰান্ত বৈঠকখন অনুষ্ঠিত হ'ব এই বৈঠকতে সুৰান্ত হ'ব বিজেপিৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ প্ৰথমখন প্ৰাৰ্থী তালিকা অসমকে ধৰি পাঁচ ৰাজ্যৰ প্ৰাৰ্থী তালিকা সুৰান্ত কৰা হ'ব এই বৈঠকতে প্রধানমন্ত্রী নরেন্দ্র মোদীও অংশ লওয়ার পূর্ণ সম্ভাবনা আছে এইখন বৈঠকত সেন্ট্রাল ইলেকশন কমিটি বিজেপির আজি চূড়ান্ত বৈঠক প্রধানমন্ত্রী নরেন্দ্র মোদীও অংশ লওয়ার সম্ভাবনা এইখন বৈঠক সিসির বিজেপির আজি চূড়ান্ত বৈঠক অনুষ্ঠিত হব বৈঠকত চূড়ান্ত হব আগন্তুক বিধানসভা নির্বাচনের প্রার্থীর তালিকা অসমকে ধরি পাঁচ রাজ্যের পার্থিক করা হব চূড়ান্ত প্রধানমন্ত্রী নরেন্দ্র মোদীও অংশ লওয়ার সম্ভাবনা আছে এইখন বৈঠকত ২৭ মার্চত অসমত অনুষ্ঠিত হব প্রথম পর্যায়ের ভোট গণনা ভোটদান প্রক্রিয়া আরম্ভ হব অসমত প্রথম পর্যায়ের ২৭ মার্চত অনুষ্ঠিত হব ভোটদান প্রক্রিয়া আর ৪৭টাকৈ সমষ্টিত অনুষ্ঠিত হব নির্বাচন আমি সমষ্টিসমূহ এইসমূহ এই সময়ত আপোনালোকক কৈ দিব বিচাৰিছোঁ এই মুহূৰ্তত ডুমডুমা শদিয়া তিনিচুকীয়া ডিগবৈ মাৰ্ঘেৰিটা টিংখাং নাহৰকটীয়া চাবুৱা মৰাণ ডিব্ৰুগড় লাহোৱাল দুলীয়াজান ঢকুৱাখানা ধেমাজি জোনাই বিহপুৰীয়া নাওবৈচা লখিমপুৰ মাহমৰা সোণাৰী থাওৰা শিৱসাগৰ মৰিয়নী তিয়ক আমগুৰি নাজিৰা দেৰগাঁও যোৰহাট আৰু মাজুলী তিতাবৰ সৰুপথাৰ গোলাঘাট খুমটাই চামগুৰি কলিয়াবৰ বোকাখাট ঢিং বটদ্ৰবা ৰূপহী চতিয়া বিশ্বনাথ বিহালী গহপুৰ ঢেকীয়াজুলি বৰচলা তেজপুৰ আৰু ৰঙাপাৰা এই ৪৭টাকৈ সমষ্টিত অসমত প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া ২৭ মাৰ্চত অনুষ্ঠিত হ'ব অসমত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ৪৭টাকৈ সমষ্টিত অনুষ্ঠিত হ'ব এই নিৰ্বাচন আৰু এই নিৰ্বাচনৰ বাবেই বিজেপিয়ে আজি চূড়ান্ত কৰিব প্ৰাৰ্থী তালিকা বিজেপিৰ সেন্ট্ৰেল ইলেকচন কমিটিৰ আজি বহিব চূড়ান্ত বৈঠক আৰু এই বৈঠকতে আগন্তুক বিধানসভা নিৰ্বাচনৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰা হ'ব চূড়ান্ত কৰা হ'ব প্ৰথমখন প্ৰাৰ্থী তালিকা অসমকে ধৰি পাঁচ ৰাজ্যৰ বাবে চূড়ান্ত কৰিব এই প্ৰাৰ্থী তালিকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও এই বৈঠকত অংশ লোৱাৰ পূৰ্ণ সম্ভাৱনা অসমত প্ৰথম পৰ্যায়ত ২৭ মাৰ্চত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া ৪৭টাকৈ সমষ্টিত অসমত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু ইয়াৰ লগে লগে এতিয়া বাতৰিৰ পৰা মই শিখাই বিদায় লৈছোঁ নমস্কাৰ thank you.